যোৱাকালি ৰাতিপুৱা 10 বজাত জীয়াবৰী নদীত পালেঙাৰ ঢাৰিকাটিৰ বীৰেন টাইডৰ পুত্ৰ অনুজ টাইড 10 বছৰ বয়স আছিল, তেওঁ নদীৰ পানীত খেলি থাকোঁতে পানীয়ে উঠুৱাই লৈ যায়। যোৱাকালিৰ পৰা আজি ধৰি চাৰিডৰ আৰক্ষী চকী আৰু SDFৰ সহযোগত বিচাৰ কৰিও কোনো সন্ধান পোৱা নগ'ল। তেওঁ ঢাৰিকাটি মধ্য ইংৰাজী বিদ্যালয়ৰ ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ আছিল।